ব্রহ্মপুত্র ডুবি দুই যুবকর মৃত্যুর আরত কি? হত্যাকাণ্ড নে দুর্ঘটনা? দেওবাৰে নারেঙ্গীর পানীখাইটি যাওয়া দশ যুবকর মাজেরে দুজনের মৃত্যু হওয়া ঘটনায় লৈছে নতুন পাক। দুই যুবকর সন্ধানত SDRFর উদ্ধার অভিযান চলে থাকার মাজতে প্রত্যক্ষদর্শীর ভাষ্যই নতুন পাক দিছে ঘটনাত। কমসে কম 4:30 বজাত ইয়াতে আহিলো, আহতে মানে ইয়াতে কেজনমান লড়াই গা ধুই আছিলে, তো আমি জাস্ট গাড়ি রাখিছো তাতে, তাত দুজন ইয়াতে লোকাল লড়া নেপালী লড়া দুজন দৌড়িছে যে কোনোবাই ডুবিল ডুবিল। এজন সিহঁতৰ লগৰ এটা লড়া আছিলে, ইয়াত পাৰত আছিলে হাপেন মিন্দি, তো সি ক'লে কি যে নামিব নালাগে, ইহঁতে সাঁতুৰিব জানে, সি বারবার মানা কৰি আছে লড়া দুটাক, সিহঁতে বাচাব আহিলে, তো নামিব নালাগে, সিহঁতে মানে সাঁতুৰিব জানে, তো সিহঁতে গম পাইছে যে ডুবি আছে, এইটো কথা নামানি এই লড়া দুটা উঠাই লৈ আহিছে, এটা পেটলা কৰি যে আছে বর্তমান যেটা হাতাতে আহিছে তাক সিহঁতে উঠাই লৈ আহিছে দুজনে, আর যে পানি খাইছিলে পানি লোক ইয়াতে ওলাইছে, সি নিজে ওলাই কেনে গুছি গল। তো বাকি যে আগত দুজন যে ডুবিছে আমি গম নাপাও, আমি জাস্ট তিনিজন দেখা পাইছো, দুজন তলত পানি খাই আছিলে, এজনে খাড়া হয়ে কৈ আছে নামিব নালাগে, আর সেই নেপালী লড়া দুজনে ইয়াতে উঠাই লৈ আহিছে। মানে সুরাপান করার পাছত গা ধুবলৈ যাওতে ব্রহ্মপুত্র ডুবি গৈছিল তিনিজন যুবক। এই কাণ্ড দেখা মাত্রকে ঘটনাস্থলীলৈ দৌড়ি গৈছিল দুজন স্থানীয় যুবক। দুই যুবকে উদ্ধার কৰিছিল ডুবি যোৱা এজনক, তার পাছত আন দুজনক উদ্ধারৰ চেষ্টা চলাওতে বাধা দিছিল সতীর্থই। ডুবি যোৱা দুয়োজনে ভালদরে সাঁতুৰিব জানে বুলি ডুবি যোৱা দুজনক উদ্ধার কৰিব নিদিয়াত ৰহস্যৰ গোন্ধ পাইছে বহুজনে। এইটা বেলেগ পাৰ্টিয়ে তাতে গা ধুব আছিল বুলি, এনে গৰমত আছিল তাতে গা ধুৱা নাই, কিন্তু কি হল এতে ডুবি থাকা দেখা পাইছে, পাই কিনে আৰু একজন মানুহ ইফালৰ পৰা দেখা পাইছে, সি দৌৰি আছিল, তাতে লগৰ কেইটাই কৈছে কি নালাগে বাচাব, এই কি কয় তাতে এনে ধেমালি কৰি আছে, সেইখিনি কথা কৈছে, কোৱাতে কি তাহাঁতে বিশ্বাস নকৰিল, বিশ্বাস নকৰি কিনে ডাইৰেক্ট গৈছে একজনক বচালক, একজনক বচাতে বাকী দুজন ডুবিয়ে গৈছে। আৰু প্ৰশ্ন হয়, পৰিকল্পিতভাৱে ব্ৰহ্মপুত্ৰ ডুবিবলৈ সতীৰ্থই এৰি দিছিল নেকি চিদ্বয় পাঠক আৰু অৰ্জুন নাথক? ইতিমধ্যে দ্বিতীয় দিনাৰ অভিযানত SDRFএ উদ্ধাৰ কৰিছে চিদ্বয় পাঠকৰ মৃতদেহ, কিন্তু SDRFএ এতিয়াও উদ্ধাৰ কৰিব পৰা নাই অৰ্জুন নাথক। পুত্ৰক উদ্ধাৰ কৰিবলৈ অভিযান চলি থকাৰ মাজতেই পুত্ৰ শোকত দগ্ধ পিতৃয়ে বৰ্ণনা কৰিলে শোকাবহ ঘটনাৰ। লগৰ বন্ধু বন্ধুৰ লগত কেতিয়াবা মই তাৰ নম্বৰ খুজিলেও কিন্তু তেওঁ নম্বৰ নিদিয়ে, মোৰ লগৰ বন্ধুৰ লগত মই যাবই লাগিব, সকলো পিতৃ মাতৃ ভাবে যে মোৰ ল'ৰাটো ভাল হওক, কোনোবা আদা বেপাৰী ফুটপাথত প্লাষ্টিক বেপাৰী সিও ভাবে মোৰ ল'ৰাটো ভাল হওক, কিন্তু মই ভাল ভাবি আজি মই মোৰ ল'ৰাটোক মই দুখ দিমেই, তাৰমানে কিয় লগৰ সংগীত পৰি তই নিজে কিয় মৰিল? দেউতাকে বাৰে বাৰে মানা কৰাৰ পাছতো দেওবাৰে চন্দ্ৰপুৰৰ খামৰেঙা বিললৈ গৈছিল অৰ্জুন। বিলৰ পাৰত নগৰাকী সতীৰ্থৰ সৈতে পাৰ্টি কৰি ছ'চিয়েল মিডিয়াত আপলোড কৰিছিল ভিডিঅ'। সুৰাপান কৰাৰ পাছত গা ধুবলৈ পানী খাইটিলৈ আহিছিল দহজনীয়া যুৱকৰ দলটো। তাৰ পাছতেই গুহালুইটত থলীৰ সমাধি ঘটিল চিদ্বয় পাঠকৰ। চিদ্বয়ৰ মৃতদেহ আৰক্ষীয়ে মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰাৰ সময়ত অৰ্জুনক উদ্ধাৰ হোৱালৈ বাট চাই আছে দুৰ্ভগীয়া পৰিয়ালটোৱে। নুনমাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট।